অতিহন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু ফাগুন মাহ পালেহি আৰু কেইদিনমান পিছত চ'ত। গতিকে ইয়াত যিখন মেলা চলি আছে, মেলাত অসমীয়া লোকবাদ্যৰ পৰা আদি কৰি বহুত বস্তুৱে ইয়াত ওলাইছে আৰু বস্তুখিনি যিহেতু আছে আৰু গোটেইখিনি অসমীয়া মানুহ আৰু অসমীয়া মানুহক জানো বিহুৰ কাৰণে কিবা ক'ব লাগে। গতিকে মানুহে চব কুশল খাবলৈ দেখিবলৈ পাইছে আপোনালোকে বিহু মাৰিবলৈ আৰম্ভ কৰিলে। এফালে দেখাব।